নমস্কাৰ। মই আজি আকৌ নতুন ৰেচিপি এটা লৈ আহিলোঁ আপোনালোকৰ ওচৰলৈ। এইটো হ'ল মাংস, ব্ৰইলাৰ মুৰ্গী মাংস বনাইছোঁ মই অমিতা আৰু আলুৰ সৈতে। জালুকীয়া মাংস বনালোঁ কাৰণ মোৰ চৰ্দি লাগি আছে, সেয়েহে ভাবিলোঁ জালুকীয়া মাংস অকণ বনাই দিওঁ। চৰ্দিটো অকণ ভাল হয় নেকি চাওঁ, কাৰণ গৰমৰ চৰ্দি লাগিলে সোনকালে ভাল নহয়। সেয়ে ভাবিলোঁ মাংস অকণকে বনাওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। আপোনালোকেও এনেকৈ বনাই খাই চাবচোন, মোৰ নিচিনাকৈ ভাল লাগিব এনেকৈ বনাই খালে। আৰু কমেণ্টত জনাবচোন কেনে পায়। আহকচোন এতিয়া আমি বনাবলৈ আৰম্ভ কৰোঁ। এইফালে মই মাংস লৈ লৈছোঁ। মাংসত মই হালধি দি দিছোঁ এচামুচ। মই হালধি দিয়াটো দেখুৱাবলৈ নহ'ল, পাহৰিছিলোঁৱে। এইফালে অকণমান ধনিয়া গুড়ি দি দিছোঁ। মোৰ বৰ চৰ্দি লাগি আছে, আইচক্ৰীম খাই দিছিলোঁ, সেয়েহে মানে নাকডালকৈ বৈ আছে। এতিয়া দিছোঁ জিৰা গুড়ি, লগতে দিম নিমখ। নিমখ দিলোঁ। এতিয়া মই ইয়াতে কেঁচা মিঠাতেল অকণ দিম। বহুতে নিদিয়ে কেঁচা মিঠাতেল, ময়ো চবতে নিদিওঁ বাৰু। কেতিয়াবা এনেকৈ কেঁচা মিঠাতেল দি পেলাই মাংস মেৰিনেট কৰি থৈ দিওঁ। এতিয়া মই এইখিনি ধুনীয়াকৈ মেৰিনেট কৰি থৈ দিম। বেছি এটা মাংস লোৱা নাই, 300 গ্ৰাম মাংস লৈছোঁ দুজনৰ কাৰণে। এই লেগ পিচ এটা লৈ লৈছোঁ ডাঙৰ চাই, এইটো দেখিছে লেগ পিচটো ডাঙৰ। দুখন লেগ পিচ আনিছিলোঁ, এটা যেনিবা খালোঁ সেইদিনাখন, সেয়েহে এটা লেগ পিচ থাকিলে, লগতে কলিজা আছে। এইখিনি মই আজি বনাম বুলি ভাবিছোঁ, তাকে ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। মই বনাই খাম যেতিয়া আপোনালোককো দেখুৱাই দিওঁ। এইটো ধুনীয়াকৈ মই মেৰিনেট কৰি থৈ দিলোঁ। এতিয়া এইটো আধা ঘণ্টাৰ কাৰণে মই ঢাকনিখন দি থওঁ, আৰু বাকী যিখিনি মছলা আছে, পিঁয়াজ নহৰু যি দিব লাগে সেইখিনি মই তেতিয়ালৈকে ৰেডি কৰি লওঁ। এইখিনি আধা ঘণ্টাৰ কাৰণে ঢাকনিখন। এইফালে মই লৈছোঁ পিঁয়াজ, 2টা পিঁয়াজ কাটি লৈছোঁ দীঘলীয়াকৈ, লগতে আদা নহৰু লৈছোঁ, তেজপাত এখিলা আৰু শুকান জলকীয়া 3টা। আদা নহৰুখিনি মই থেতেলিয়াই ল'ম। আৰু এইফালে লৈছোঁ আলু 2টা লৈছোঁ, দুফাল কৰি কাটি লৈছোঁ, লগতে অমিতা লৈছোঁ। অমিতা মোৰ বৰ প্ৰিয় হয়, মই আলু নাখাওঁ, অমিতা খাওঁ, সেয়েহে মই মোৰ কাৰণে অমিতা ল'লোঁ আৰু ল'ৰাটোৰ কাৰণে আলু ল'লোঁ। আৰু এইফালে লৈছোঁ ডাঙৰ নহৰু এটা গোটা। এতিয়া মই বাকী মছলাখিনি ৰেডি হৈ গ'ল। আদা নহৰুখিনি থেতেলিয়াই লওঁ, তাৰপিছত আকৌ বনাবলৈ আৰম্ভ কৰিম। তাৰপিছত কেৰাহী বহুৱাই দিছোঁ, তাত মিঠাতেল দি দিছোঁ যেনিবা। মিঠাতেল অলপ কমাই দিছোঁ, বেছি দিয়া নাই। তেলখিনি মোৰ গৰম হৈ আহিছে, এতিয়া দিম গোটা জিৰা, লগতে দিম শুকান জলকীয়া কেইটা। মই জলকীয়াকেইটা টুকুৰা কৰি দিম, দুটুকুৰ কৰি। এইফালে দিছোঁ তেজপাত, ভাজি লওঁ। এতিয়া দিম কুটি থোৱা পিঁয়াজখিনি। পিঁয়াজখিনি ভালকৈ ভাজি লওঁ। মই মাংসখিনি মেৰিনেট কৰি থোৱা আধা ঘণ্টা সময় হৈ গ'ল। তেতিয়ালৈকে মই মছলাখিনি ৰেডি কৰিছিলোঁ, কটা চিঙাখিনি কৰি লৈছোঁ। আধা ঘণ্টা সময় হৈ গ'ল। এতিয়া পিঁয়াজখিনি অকণ ভাজি লওঁ। এতিয়া পিঁয়াজখিনি অকণমান ভজা যাবলৈ দিম। পিঁয়াজখিনি অকণ লৰাই দিওঁ। মই তেল একেবাৰে কমাই দিছোঁ, দেখিছেনে? তেল বেছি এটা নাই ইয়াত মোৰ, কাৰণ মই কমকৈ তেল দিওঁ। তেল মছলা অলপ কমায়েই খাওঁ যেনিবা। এতিয়া এই প্লেনখন আমাৰ ওপৰে অহা যোৱা কৰি থাকে, কাৰণ আৰ্মি কেণ্টনমেণ্ট এৰিয়া হয় আমাৰ ঠাইখিনি, সেয়েহে প্লেনবিলাক অহা যোৱা কৰি থাকে, ডিউটি কৰি থাকে তেওঁলোকে। কিন্তু বৰ শব্দ এটা হৈ যায় মাজে মাজে।
এইফালে মোৰ চৰ্দি লাগিছে বৰ বেয়াকৈ আইচক্ৰীম খাই। এতিয়া ইয়াত মই নৰসিংহৰ পাত কেইটামান দি দিছোঁ। নৰসিংহৰ পাত দিলে গোন্ধটো খুব ধুনীয়া আহে। এই পিঁয়াজৰ লগত এইটো ভাজি দিওঁ মই। আগতেও দিব পাৰে আপুনি, আৰু পিঁয়াজ দিয়াৰ পিছতো দিব পাৰে, কাৰণ ইয়াত ভজা হৈয়ে গ'ল। এতিয়া ইয়াত দিম আদা নহৰুখিনি থেতেলাই থৈছিলোঁ, এইখিনি দিম। আপুনি পেষ্টটো বনাই ল'ব পাৰে মিহিকৈ মিক্সিত পিচি লৈ, কিন্তু মই থেতেলিয়াই দিওঁ। থেতেলিয়াই দিলে বেছি এটা সোৱাদ হয় বুলি ভাবোঁ, সেয়েহে মই থেতেলিয়াই দিওঁ। আদা নহৰুখিনি কেঁচা গোন্ধটো গৈছে যেনিবা। এতিয়া মই মাংসখিনি মেৰিনেট কৰি থৈ দিছিলোঁ। আধা ঘণ্টা সময় হৈ গ'ল যেতিয়া, এতিয়া মাংসখিনি ঢালি দিম। আৰু লৰাই দিম। লৰাই দিব। মই ইয়াত বিলাহী নিদিওঁ, বিলাহী নিদিয়াকৈ বনাম মাংসখিনি। আপুনি দিলে দিব পাৰে, কিন্তু মই যে বিলাহী নিদিয়াকৈ বনাম। এতিয়া মই ঢাকনিখন 5 মিনিট সময় লগাই থৈ দিম এনেকৈ। 5 মিনিট পাছত আকৌ আমি উভতি আহিম। 5 মিনিট সময় হৈ গ'ল, ঢাকনিখন আঁতৰাই দিওঁ আৰু এবাৰ লৰাই দিওঁ। এয়া তেল ওলাই গৈছে ধুনীয়াকৈ। লেগ পিচটো লুটিয়াই দিওঁ। মাংসখিনি অকণমান ভজা গৈছে। নৰসিংহৰ পাতখিনি বৰ ধুনীয়া গোন্ধাইছে। এতিয়া মই ইয়াত দিম কাটি থোৱা আলু আৰু অমিতা। এতিয়া আকৌ এইখিনি লৰাই দিম, ধুনীয়াকৈ মিক্স কৰি দিম গোটেইখিনি। তল ওপৰ কৰি দিম। এয়া প্লেনখন আকৌ আহিছেনে আৰু এটা শব্দ। এতিয়া আকৌ মই 5 মিনিট সময় ঢাকনিখন লগাই থৈ দিম। 5 মিনিট পিছত আকৌ আমি উভতি আহিম। এয়া 5 মিনিট পাছত মই আকৌ উভতি আহিছোঁ। ঢাকনিখন আঁতৰাই দিওঁ। এয়া তেল ওলাই আহিছে, ধুনীয়া এটা গোন্ধ আহি গৈছে। এয়া ভজা গৈছে, মাংসখিনি ভাজি আহিছে। মাংসখিনি ভজা গৈছে মোৰ। এয়া ধুনীয়া গোন্ধ এটা আহি গৈছে ইয়াৰে। আৰু 5 মিনিট সময় মই এনেকৈ ভাজি ল'ম। ইয়াতে আকৌ এই গোটা নহৰুটো মই দি দিওঁ এতিয়া। সেইটো পিছত সিজি যাব যেনিবা। লেগ পিচটো ধুনীয়াকৈ ভজা দিছে। আৰু 5 মিনিট সময় মই এনেকৈ ভাজি ল'ম। তেল ওলাই আহিছে যেনিবা ধুনীয়াকৈ। যেতিয়া তেলখিনি ওলাই আহে তেতিয়া জানিম আৰু যে আমাৰ ভজা হৈছে মাংসখিনি। লৰাই দিওঁ। এয়া তেল ওলাই আহিছে। দেখিছেনে বাৰু এইবিলাক তেল ওলাই আহিছে। এয়া তেল ওলাইছে মানে মছলাৰ পৰা মাংসৰ পৰা, তাৰমানে আমাৰ মাংসখিনি ভাজি হৈ গ'ল। ধুনীয়া গোন্ধ আহি গৈছে। এতিয়া মই ইয়াতে অকণমান পানী দিম। এনেই পানী দিব নালাগে, তথাপিও অকণমান পানী দিম, কাৰণ মোৰ মাংসখিনিৰ ভিতৰত মছলাখিনি সোমাই যাব লাগিব। পানী অকণমান দিলেহে মাংসখিনিৰ ভিতৰত মছলা সোমাই যাব।
বেছি পানী নিদিওঁ মই, এবাটিমান পানী দিছোঁ সৰু বাটিয়াৰে, আৰু এইখিনি এতিয়া লৰাই দিওঁ। মাংস সিজি আহিছে বাৰু, তথাপিতো মই 5 মিনিট মই আকৌ ঢাকনিখন লগাই থওঁ। 5 মিনিট পাছত আকৌ আমি উভতি আহিম। এয়া মোৰ 5 মিনিট হৈ গ'ল, ঢাকনিখন আঁতৰাই দিওঁ। ধুনীয়া গোন্ধ আহিছে মাংসৰ, পানীকণো শুহি গ'ল, আৰু মোৰ আলুটো সিজে নাই চাওঁ, সিজি গৈছে, আৰু এইফালে অমিতাও সিজি গৈছে। এতিয়া মই ইয়াতে এটা বস্তু দিম, এয়া গৰম মছলা, মিট মছলা আৰু জলকীয়া পাউডাৰ, কাশ্মীৰী পাউডাৰ, এইখিনি মই পানী অকণত গুলি ল'ম। গুলি পেলাই এইখিনি দি দিম। এই মছলাখিনি লাষ্টত গুলি দিলে সোৱাদটো আৰু বেছি বাঢ়ি যায়, এইখিনি লাষ্টত ঢালি দিছোঁ, আৰু ৰংটো অকণ আহি যাব। লৰাই দিম। এতিয়া 2 মিনিটমান মই আকৌ এনেকৈ উতল আহিবলৈ এৰি দিম। উতলটো আহিলে আকৌ মই 5 মিনিট পিছত আকৌ বেলেগ এটা মছলা দিম। এতিয়া আমাৰ 5 মিনিট সময় হৈ গ'ল, উতলি গৈছে ধুনীয়াকৈ, কালাৰটো ধুনীয়া হৈছে, দেখিছেনে? ধুনীয়া কালাৰ হৈছে। এতিয়া ইয়াত মই দিম জালুকৰ গুড়ি অকণ, জালুকৰ গুড়ি অকণ দি দিছোঁ। আৰু এতিয়া লৰাই দিম ধুনীয়াকৈ, জালুকৰ গুড়িখিনি যাতে লাগি যায় মাংসত, আৰু গৰম মছলাখিনিও যাতে সোমাই যায়। ধুনীয়া গোন্ধ আহি গৈছে। জালুকৰ গুড়ি অকণ দিলোঁ মানে মোৰ চৰ্দি লাগি আছে, সেয়েহে ভাবিছোঁ অকণ জালুক দি পেলাই বনাই খাওঁ, চৰ্দিটো চাগে অকণ ভাল হ'ব, সেয়েহে মই দিলোঁ। এতিয়া তৰকাৰীখন ধুনীয়াকৈ উতলিও গৈছে, গোন্ধটোও ধুনীয়া আহিছে, কালাৰটোও ধুনীয়া হৈছে, গোন্ধতে খাওঁ খাওঁ লাগিছে। এতিয়া মোৰ মাংসৰ তৰকাৰীখিনি ৰেডি হৈ গ'ল, গতিকে মই গেছটো অফ কৰি দিম আৰু পাত্ৰ এটাত উলিয়াই ল'ম। এয়া আমাৰ গৰমা গৰম মুৰ্গী মাংস ৰেডি হৈ গ'ল। মই অমিতা আৰু আলুৰ সৈতে বনালোঁ জালুকীয়া মুৰ্গী মাংস। আজি খাম বুলি ভাবিলোঁ, তাকে ভাবিছোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰি দিওঁ। আপোনালোকে এনেকৈ বনাই খাই চাব মোৰ নিচিনাকৈ, আৰু যদি ভাল লাগে আপুনি সম্পূৰ্ণকৈ ভিডিঅ'টো চাব। ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, বেল আইকনটো দবাই দিব, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যিবোৰে কৰিছে সেইবিলাকক ধন্যবাদ জনাইছোঁ, আৰু যিবোৰে কৰা নাই কৰিব বুলি আশাৰে বাট চাই থাকিলোঁ। বাই।